প্ৰেম অন্ধ প্ৰেমত পৰা নৈখনে মাথাউৰি সহজে নাভাঙে, ঠক খাই খাই বিফলতাৰ প্ৰেম ডুব যায়। এইবাৰ চাওক প্ৰেমত বিফল হোৱা এগৰাকী যুৱতীৰ তাণ্ডৱ। প্ৰেম এক সুন্দৰ অনুভৱ, শব্দত প্ৰকাশ কৰা বা মুখেদি কোৱাতকৈ প্ৰেমক অনুভৱহে কৰিব পাৰি। প্ৰেমৰ পৰিসৰ যথেষ্ট বহল যদিও আধুনিক যুগৰ প্ৰেম অলপ পৃথক। বৰ্তমান যুগত লাহে লাহে প্ৰেম আত্মহত্যা আৰু আগ্ৰাসনৰ বিষয়লৈ পৰিণত হ'বলৈ আৰম্ভ কৰিছে। অলপ বহল পৰিসৰৰ পৰা চালে প্ৰেম হ'ল এজনে আনজনৰ লগত কিমান বিকশিত হৈছে, কঠিন সময়ৰ মাজতো ইজনে আনজনৰ সহযোগিতাত কেনেকৈ জীৱনটো উপভোগ কৰি তুলিব পাৰিছে, বস্তুবাদ বাহ্যিক সৌন্দৰ্যৰ পৰিধি ভাঙি কেনেকৈ সুন্দৰ জীৱন যাপন কৰিছে, সেয়াই হৈছে আচল প্ৰেম। কিন্তু বৰ্তমান যুগত প্ৰেমে স্বয়ংক্ৰিয়তা হেৰুৱাইছে। অতি আধুনিকীকৰণে মানুহৰ মনবোৰৰ লগতে প্ৰেমকো কৃত্ৰিম আৰু কুলসিত কৰি তুলিছে। প্ৰেমত পৰাৰ আগতেই আনকি পিছতো এশবাৰ ভাবিবলৈ বাধ্য হ'ব লগা হৈছে আজিৰ সমাজৰ উঠি অহা প্ৰজন্মই। তাৰে এক প্ৰমাণ হ'ল এই ভিডিঅ'টি। এগৰাকী যুৱতী এনেদৰে ৰাজপথত পথচাৰীৰ গাড়ী ৰখাই প্ৰেমত বিফল হোৱাৰ ফলত এনেদৰে তাণ্ডৱ চলালে। এখনৰ পাছত আন এখন বাহন ৰখাই বাহনৰ ওপৰত বহি কান্দি কান্দি চিঞৰি চিঞৰি দুখ প্ৰকাশ কৰিলে যুৱতীগৰাকীয়ে। আচলতে এই দৃশ্য মধ্যপ্ৰদেশৰ বুলি জানিব পৰা গৈছে। মাজ ৰাজপথত এনেদৰে যুৱতীগৰাকীৰ অসাধাৰণ আচৰণে হতভম্ব কৰিছে একাংশ লোকক। এতিয়া প্ৰশ্ন হয়, এয়াই নেকি আধুনিক যুগৰ প্ৰেম? আপুনি কিমান যুক্তিপূৰ্ণ বুলি ভাবে এগৰাকী যুৱতীৰ এনে আচৰণক? News Desk Report, My News Northeast.